হ্যালো ফ্রেন্ডস, স্বাগতম জানাইছো অন্য এটা ব্লগৰ হৈতে মোৰ চেনেল তৃষ্ণাস হোম ডায়েৰি লৈ। আৰু আজিৰ ব্লগটো মই ষ্টাৰ্ট কৰিছো এতিয়াৰ পৰা। আৰু মোৰ ব্লগটো আজি মই বাহিৰৰ পৰাই ষ্টাৰ্ট কৰিছো। আৰু বাহিৰতো এতিয়া দেখুৱাব লগা একো নাই, সদায় পৰিৱেশ একেই হৈ আছে। তথাপি ভাবিলোঁ আজি বাহিৰৰ পৰাই ষ্টাৰ্ট কৰোঁ। আৰু এতিয়া মই প্ৰায় এনেদৰে মোৰতো বিশেষকৈ ক'তো যোৱা হোৱা নাই, যিহেতুকে বাবু আছে ক'তো যাব লগা নাইও এতিয়াও এতিয়া আৰু যোৱাও নহয়। গতিকে আৰু মোৰ বেলকনিত ঠিয়া দিলে ৰাস্তা গোটেই দেখা পায়, গতিকে এনেদৰে মই বেলকনিত অকণমান থিয় দিওঁ। সন্ধিয়া হওক কেতিয়াবা মন বেয়া লাগিলে এনেদৰে বেলকনিফালে অকণমান থিয় দিওঁ, ভাল লাগে। আৰু এইফালে অকণমান জুম কৰি মই দেখুৱাইছোঁ, আমাৰ ওচৰতে এখন নাৰ্ছিং হোম আছে, এইখন অকণমান জুম কৰি দেখুৱাইছোঁ আপোনালোকক। আৰু এতিয়া চব পৰিৱেশ একদম একেই হৈ আছে, সদায় বন্ধই হৈ আছে এনেদৰে। তথাপি আজিৰ ব্লগটো মই বাহিৰৰ পৰা এনেদৰে ষ্টাৰ্ট কৰিলোঁ আৰু গোটেই বাহিৰৰ ভিউটো অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু আনফালে মই দেখুৱাইছোঁ আজিৰ ব্ৰেকফাষ্টটো। আৰু মোৰ ব্ৰেকফাষ্টত আজি আছিল শুকান ৰুটি আৰু মটৰৰ ঘুগুনি। আৰু এইখিনি খাই মেলি মই আজি বনালোঁ লাঞ্চত একদম। হয়তো বহুতে খাইছে, বহুতে বনাই পাইছে আগতে, মই আজি বনালোঁ কলডিলেৰে চিকেন। ভাবিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। আৰু সঁচাকৈ বহুত ধুনীয়া আহিছিলে ৰেচিপিটো, খাই বহুত ভাল লাগিল। আৰু এতিয়া মই এনেদৰে কলডিলখিনি ধুই মেলি লৈছোঁ ৰেডি কৰি। আৰু আনফালে শাকো আছে, শাকখিনি মই চাফা কৰি থৈ দিছোঁ, আজি এতিয়া নবনাওঁ বাৰু। আৰু এতিয়া মই কলডিলখিনি ধুই পেলাই কাটিছোঁ, কিন্তু অকণমান আৰু পানীত তিয়াই লৈছোঁ। চাওক, আৰু বহুতে খাই পাইছেই চাগে, আৰু কোনোবাই যদি পোৱা নাই ট্ৰাই কৰি চাবচোন এবাৰ, বহুত ভাল লাগে কলডিলেৰে এনেদৰে চিকেন বনালে। আৰু এতিয়া মই এইখিনি অকণমান ধুই উঠাই লৈছোঁ, ধুই পেলাই কাটিছোঁ। আৰু ধুই পেলাই কাটিবই লাগে, কাৰণ ধোৱাৰ পিছত এনেদৰে কটাৰ পিছত ধুলে এনেদৰে গোটেইখিনি গুচিয়ে যায় পানীৰ লগত। মই অকণমান পানীত তিয়াই উঠাই লৈছোঁ। আৰু এইফালে মই ৰেডি কৰি লৈছোঁ এইখিনি এতিয়া কলডিলখিনি কুটি মেলি। আৰু এইফালে বিলাহী আছে চিকেনৰ কাৰণে, পিঁয়াজ আৰু আদাৰ পেষ্ট। আৰু এতিয়া চিকেনখিনি বনাইছে কিন্তু হাজবেণ্ডে, এইখিনি কুটি দি ভাজি একো নাই, চিম্পুল। খালি ইয়াত আজি আমি কলডিলখিনি দিছোঁ, যাৰ কাৰণে চিকেনখিনি বহুত ধুনীয়া আহিছিলে খাবলৈ। আৰু এতিয়া এইখিনি গোটেইখিনি একেলগে ভাজি ল'ব, ভাজি লৈ আৰু যিখিনি মছলা আমি সাধাৰণতে চিকেনত ব্যৱহাৰ কৰোঁ সেইখিনিয়ে দিছোঁ ইয়াতে, বেলেগ একো নাই। আৰু এতিয়া ভজাৰ পিছত পানী দি ঢাকন মাৰি দিছিলে। আৰু এতিয়া এইখিনি গোটেই ভালদৰে শুকাব দিছে, দিব পানীখিনি। আৰু এতিয়া চাওক আমাৰ কলডিলেৰে চিকেনখিনি পূৰা ৰেডি হৈ গ'ল। আৰু দেখিবলৈ যিমান ভাল হৈছিল, খাবলৈ বহুত টেষ্টি হৈছিল। আৰু বাবুক সাধাৰণতে চিকেন আনিলে লেগ পিচেই লাগে, গতিকে এইখন লেগ পিচ, এয়া বাবুৰ কাৰণে লেগ পিচ। আৰু সেইখন ফটো শ্বেয়াৰ কৰিলোঁ, আৰু আনফালে আপোনালোকক দেখুৱাইছোঁ বাবুৰ থালিখন। আৰু চিকেনখন দেখিবলৈ যিমান ভাল হৈছিল, খাবলৈ বহুত টেষ্টি হৈছিলে। আৰু এইখিনি খাই মেলি এতিয়া ৰেষ্ট কৰাৰ পিছত সন্ধিয়া মই মোৰ ফুলখিনি আজি আপোনালোকক অকণমান দেখুৱাইছোঁ, গোটেইখিনি মৰিয়ে গ'ল, অলপ কিবা আছে আৰু কিবাকিবিখিনি, তাত অকণমান পানী দি আছোঁ। আৰু এতিয়া মই আগৰ মৰি যোৱা ফুলবোৰ গোটেই ওলাই পেলাই এতিয়া নতুনকৈ মাটি দি থৈছোঁ, কিন্তু ফুল এতিয়ালৈকে ৰোৱা নাই। এইফালে চাওক মই, আৰু এইডাল গোলাপ আছিল, গোলাপবিলাক একেবাৰে মৰি গ'ল। এইফালে মই টাববিলাকত মাটি দি থৈছোঁ, কিন্তু এতিয়ালৈকে ফুল অনা হোৱা নাই। ভাবিলোঁ আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এইখিনি মোৰ। আৰু এতিয়া মই সন্ধিয়া বনাব লৈছোঁ ফুচকা পানীপুৰি। ইমানেই ভাল পাওঁ যে মই সঁচাকৈ বহুত ভাল পাওঁ খাই। আৰু এইখিনি মই আধা ঘণ্টামান হ'ল মাৰি থোৱা চুজি আৰু আটা, মই ময়দা দিও বনাইছোঁ, মই আটাৰে বনাইছোঁ বগা আটাটোৰে। আৰু এইখিনি তেতেলি টেঙা গোটেইখিনি দিয়া নাই বাৰু, দেখুৱাইছোঁহে আপোনালোকক, তাৰে অকণমান দিছোঁ। আৰু এইফালে ফুচকাৰ ষ্টাফিংখিনি, ইয়াতে মটৰ আছে, আলু বইল আছে, পিঁয়াজ জলকীয়া চাট মছলা, জ্বলা গুড়ি অকণমান আৰু জিৰা গুড়ি এনেদৰে দি গোটেইখিনি মিক্স কৰি এনেদৰে সানি লৈছোঁ। চাট মছলা অকণমান দিছোঁ ইয়াতে, আৰু অকণমান নেমু চেপিও দিছোঁ এইখিনিতে ষ্টাফিংখিনিত। আৰু বহুত ধুনীয়া আহিছিলে ফুচকাকেইটা, মই ভবা নাছিলোঁ ইমান ভাল হ'ব বুলি। আৰু এইফালে তেতেলি টেঙাৰ পানীখিনিও ৰেডি কৰি থৈছোঁ, ইয়াতো অকণমান চাট মছলা দিছোঁ, ধনিয়া গুড়ি আৰু জিৰা গুড়ি এইখিনি দিছোঁ, অকণমান বনাইছোঁ মই তেতেলি পানীখিনি। যিহেতুকে মই খুব বেছি এটা নাখাওঁ, মই চচেৰে খাই বেছি ভাল পাওঁ। আৰু যিহেতুকে আমাৰ মানুহ নাই বেছি, অকণমানে বনাইছোঁ পানীখিনি। আৰু
আন ফালে এয়া মই ডাঙৰকে ৰুটি এখন ৰুটি বেলি লৈ এখন ঢাকনিৰে সৰুকে এনেকৈ বনাই লৈছো আৰু এখিনি মই গুটি ৰেডি হোৱাৰ পিছত দেখুৱাইছো আপোনালোকক আৰু এসব মই এখন ঢাকনিৰে গুটিখিনি বনাই লৈছো অকমান দেখুৱাইছো আপোনালোকক আৰু এফালে মই ভাজি আছো আৰু আন ফালে খোৱাও ষ্টাৰ্ট হৈ গৈছে আমাৰ কোনে কোনে ভাল পায় বাৰু যেনেদৰে ফুচকা খায় জনাবচোন কমেণ্ট কৰি এইফালে চব দেখিবলৈ যিমান আজি দুইটা ৰেচিপিয়ে দেখিবলৈ যিমান ভাল হৈছিলে খাবলৈ সঁচাকৈ বহুত ভাল হৈছিলে এইফালে চাওক ফুচকা এয়া বাবুক দেউতাকে খুৱাই দি আছে জ্বলা দেখি অকণমান এনেকুৱা কৰিছে আৰু এতিয়া পূৰা খোৱা ষ্টাৰ্ট হৈ গৈছে আমাৰ গোটেইখিনি ময়ো ৰেডি কৰি ল'লোঁ ৰেডি কৰি মেলি এতিয়া ময়ো পূৰা সোৱাদ লাগি গৈছোঁ আৰু সঁচাকৈ বহুত ধুনীয়া আহিছিলে আৰু ভিডিঅ'টো যদি শেষলৈ চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব এয়া চাওক ময়ো পূৰা ব্যস্ত কোনোফালে চোৱা নাই আৰু মাত্ৰ খাবহে লাগে ফুচকা মই বিৰাট ভাল পাওঁ খাই এতিয়া যিহেতুকে বাহিৰত যোৱা নহয় এনেদৰে অকণমান ঘৰত ট্ৰাই কৰি চালোঁ আৰু সঁচাকৈ বহুত ভাল হৈছিলে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আমাৰ ফুচকা খোৱা আপোনালোকে এনজয় কৰক আৰু আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই